মৰ্নিং কি খবৰ আপোনালোকৰ আমাৰ চেনেল অসমীয়া লাইফষ্টাইললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি আমি অকণমান ওলাই আহিছোঁ আৰু বহুত ধুনীয়া ধুনীয়া লোকেশ্যনত যাম বুলি ভাবিছোঁ আৰু নতুন বাইকত প্ৰথম মটো ব্লগিং হয়নে তো এইখিনিও আমি য'ত ৰৈ আছোঁ বহুত ধুনীয়া জেগা আপোনালোকে দেখিছে ফাৰ্ষ্ট লোকেশ্যন আৰু ইমান ধুনীয়া ব্ৰাজিল দেখুৱা কেমেৰাই আহি একদম বহিবলৈ মজা লাগিব নহয় ন এইডাল গছ গৰমত আহি পেলাই ইয়াত বহি থকা আৰু ভাত পানী খাই আহি ইয়াতে একদম ৰেষ্ট ল'বলৈ কি মজা আৰু ইয়াত যে এনেকৈ ইফালে সিফালে মানুহবোৰ অনা নিয়া কৰে যে আৰু যেতিয়া জুন জুলাই মাহ আহিব নহয় ইয়াত বহিব আৰু উফ যেন আমি সৰগত আছো সেনেকুৱা লাগিব আহক চাওক আমি নেক্সট লোকেশ্যনলৈ যাব লাগে ফ্ৰেণ্ডছ এইটো আমাৰ ফাৰ্ষ্ট লোকেশ্যন কেনেকুৱা লাগিলে আপোনালোকৰ আমি এতিয়া ছেকেণ্ড লোকেশ্যনলৈ যাম আৰু আমাৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু ফ্ৰেণ্ডছক শ্বেয়াৰ কৰি দিবচোন ইমান ধুনীয়া ধুনীয়া আমি লোকেশ্যন দেখাইছোঁ নেক্সট আৰু ভিডিঅ' দেখাই গৈ থাকিম চলো পালোহি ইমান ধুনীয়া জেগা চাওক সাধাৰণতে যোনবোৰ বাহিৰৰ পৰা আহে ডিব্ৰুগড় বাহিৰৰ পৰা এইবোৰ জেগা সাধাৰণতে দেখি নাপায় বহুত লুকাই থকা হয় জেগাবোৰ আৰু ইমানেই ধুনীয়া পৰিৱেশ আৰু পানী মাজে মাজে কমি গৈছে পলস হৈ গৈছে আৰু যেতিয়া পানী ভৰ্তি হৈ যায় আৰু মজা লাগে চাই আৰু ফ্ৰেণ্ডছ সৌ দূৰত চাওক এতিয়া নেদেখিব ইয়াৰ পৰা পূৰা বগীবিল ব্ৰিজখন দেখা পায় আৰু যদি ইয়াত গধূলি ইয়াত ৰখা হয় নাই বগীবিল ব্ৰিজত পূৰা লাইট জ্বলি থাকে ইয়াৰ পৰা আৰু মজা লাগে চাই আৰু সেই আগত ৰখি আৰু মজা লাগে আহক চাওঁ এই বগীবিল ব্ৰিজখনে আমি দেখা পাইছোঁ আপোনালোকে খালি নাপাব বহুত জুম কৰি চাওনি অঁ জুম কৰি চোৱাচোন গোটেইখন আমি দেখা পাইছোঁ চাওঁ ব্ৰহ্মপুত্ৰৰ মাজতে বগীবিল দলং ডিব্ৰুগড়ৰ বগীবিল দলং মজা বহুত দিন আমি বগীবিল দলঙলৈ যোৱা নাই ন প্ৰাঞ্জল যাম ওলাবা তো
হৈ গল আমি এতিয়া থার্ড লোকেশন লে যাও বলক আমি আসলে এবো লোকেশন বুর কেলে দেখাইছো ভাবিছো অকমান গানৰ কিবা কিবি ভিডিও বনাম মানে কভাৰ সং যে হেনুকা বনাম আমাৰ হেনুকা এটা চ্যানেল আছে তাতো আমি দুটামান বনাইছো ভাবিছো মই এবাৰ নিজে বনাম কিমান কি হয় না জানো আৰু হে চ্যানেলটো যদি আপোনালোকে চোৱা নাই আমি ডেসক্রিপশন বক্সত লিংকটো দি দিম আপোনালোকে চাব তাতে গৈ সাবস্ক্রাইব কৰিবলে নাপাহৰিব আৰু প্ৰাঞ্জলে মোক কৈছে আহা তুমি তোমাক লৈ এটা ভিডিও বনাম তো সেইকাৰণে আমি লোকেশনবোৰ চাইছো চলো ফ্ৰেণ্ডছ মই এতিয়া দৌৰি দৌৰি গৈ আছোঁ প্ৰাঞ্জল দেখিছে তাত আছে সি বোলে এটা শ্বৰ্ট বনাই বোলে একদম এনেকৈ ঘূৰি ঘূৰি বনাব তাৰ সেইটো কাৰণে মই গৈ আছোঁ শ্বৰ্ট বনাবলৈ দৌৰি দৌৰি গৈছোঁ পালোহি পালোহি লোকেশ্যন পালোহি ৰ'ব ৰ'ব বনাই লওঁ শ্বৰ্টটো বৰষুণ দিলে ৰখিবলৈ জেগা আছে নে ভাগৰ লাগি গৈছে নি একদম ভাগৰ লাগি গৈছেগৈ আহি পালোঁ আমি থাৰ্ড লোকেশ্যন ইমান ধুনীয়া চাওক বাদ দিয়া ভিডিঅ' কৰিবলৈ এনেকুৱা আছো বা বাইকত বহাই লোৱা খৰি জ্বলাব পাৰিম ঘৰত গৈ ইমান মজা লাগিছে পৰি নাযাবি দেই মোৰ অৱস্থা বেয়া হৈ যাব একদম চিনাকি আহিলে বুলিব চিনা চিনি চিনি নাপাওঁ সি ভাবিছে পূৰা চাইছে আমাৰ কি বুলি কয় গৌমাতাই পূৰা চাইছে তুমি অকল হাঁহি আছা যে কেমেৰা পাছফালে সেইটোৱে মোৰ কাম এইবোৰ হেৰি তোলা গছ চব প্ৰাঞ্জলক কওঁ এটা কিনি দিবলৈ নিদিয়ে তেতিয়াহ'লে ফ্ৰেণ্ডছ ডিব্ৰুগড় এনেকুৱা চিক্ৰেট চিক্ৰেট লোকেশ্যন
থকা মানে বহুত ধুনিয়া ধুনিয়া লোকেশন থকা জায়গা আপোনালোকে চাই কেনেকুৱা পালে মোক কমেন্টত জনাবলৈ নাপাহৰিব আৰু আজি ব্লগটো আপোনালোকে কেনেকুৱা পালে সেইটোও জনাব আৰু আজি ব্লগটো লাইক কৰি দিব লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ফ্ৰেণ্ডছক বহুত বহুত শ্বেয়াৰ কৰি দিব আজিলৈ ফ্ৰেণ্ডছ তেতিয়াহ'লে টাটা বাই বাই গুড নাইট এণ্ড শুভৰাত্ৰি নেক্সট ব্লগত লগ পাই আছোঁ বাই